তলৈ গল বৰপেটা লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী গুণজিৎ অধিকাৰী। বিজেপিৰ সক্ৰিয় কৰ্মী বুলি দাবী কৰি নিৰ্বাচন খেলিবলৈ মন কৰা গুণজিৎ অধিকাৰী বৰ্তমান কত? নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকাৰ পৰিৱৰ্তে নিজৰ অংকত ব্যস্ত নেকি গুণজিৎ অধিকাৰী? প্ৰশ্ন উদয় হৈছে সমষ্টিটোৰ সচেতন ৰাইজৰ মনত। লোকসভা নিৰ্বাচন চমু চাপি অহাৰ লগে লগে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত সকলোবোৰ প্ৰাৰ্থী, কি শাসক কি বিৰোধী, সকলোবোৰ প্ৰাৰ্থীয়ে সম্প্ৰতি ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। অসমৰ আন আন লোকসভা সমষ্টিৰ লেখিয়াকৈ বৰপেটা লোকসভা সমষ্টিতো চলিছে নিৰ্বাচনী গৰম বতাহ। অধিক আকৰ্ষণীয় হোৱাৰ দিশে বৰপেটা লোকসভা সমষ্টি। শাসক বিৰোধী সকলো প্ৰাৰ্থীয়ে নামি পৰিছে নিৰ্বাচনী ৰণত, কিন্তু এই ক্ষেত্ৰত ব্যতিক্ৰম বিজেপিৰ প্ৰতি ক্ষোভিত হৈ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচন খেলিবলৈ মন মেলা বিজেপিৰ সক্ৰিয় কৰ্মী গুণজিৎ অধিকাৰী। হঠাৎ যে নোহোৱা হ'ল গুণজিৎ অধিকাৰী, তাৰে এক বাস্তৱ ছবি পোহৰলৈ আহিছে। বৰপেটা লোকসভা সমষ্টিৰ সচেতন ভোটাৰ ৰাইজৰ মনত গুণজিৎ অধিকাৰীৰ বিষয়ে বিশেষ চৰ্চা লাভ কৰিছে। কংগ্ৰেছ বিজেপি মিত্ৰজোঁটে নিজা নিজাকৈ প্ৰাৰ্থী ঘোষণা কৰাৰ পিছত অধিক আকৰ্ষণীয় হৈ পৰিছিল বৰপেটা লোকসভা সমষ্টি, কিয়নো চি পি আই এমে বিৰোধী ঐক্য মঞ্চৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি অকলে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বিৰুদ্ধে থিয় হ'ব বুলি অনুমান কৰি থকাৰ সময়তে কংগ্ৰেছে ঘোষণা কৰিলে প্ৰাৰ্থীৰ তালিকা, আৰু ইয়াৰ পিছতে হঠাৎ আৱিৰ্ভাৱ হ'ল দুলুৱা মেধৰ। তাৰ কিছু সময়ৰ পিছতে একালৰ আৰ এছ এছ নেতা তথা বিজেপিৰ সক্ৰিয় কৰ্মী গুণজিৎ অধিকাৰীয়ে গুৱাহাটীত সংবাদ মেল সম্বোধন কৰি বৰপেটা লোকসভা সমষ্টিত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা দোহাৰে। মই আশা কৰিছোঁ মই নিৰ্দলীয় প্ৰাৰ্থী হ'ম। ফণীভূষণ চৌধুৰী ডাঙৰীয়াই আপুনি জানে যে প্ৰথমটো টাৰ্মত ভাৰতীয় জনতা পাৰ্টীৰ লগত যেতিয়া সন্মিলিত চৰকাৰত তেখেতে যোগান বিভাগৰ মন্ত্ৰী আছিলে, তে আপোনালোকে ক'ব পাৰিবনে যোগান মন্ত্ৰী হৈ থাকোঁতে কোনকেইখন ডিষ্ট্ৰিক্টত তেওঁ গৈ বুজ লৈছিলে যোগান বিভাগত ক'ত কি অসুবিধা হৈছিল? তেতিয়াওতো বানপানী হৈছিলে, আৰু কিবা কিবি অসুবিধা আছিল। আৰু যিজন মানুহে কান্দি কান্দি কৈছে মই পাতিম, অ' মোক দলে জাপি দিছে, মই হ'ব লাগিব, হোৱাট ইজ দিছ? এই মানুহজনে আমাৰ এই নামনি অসমক প্ৰতিনিধিত্ব কৰিব? আমি কি চব ভেড়াৰ দল? আমাৰ মন মগজু নাই, আমাৰ ইয়াত বৌদ্ধিক মহল নাই। আমি সেইসকলৰ ওচৰত আমি আমাৰ প্ৰতিনিধি পঠিয়াইছোঁ, চাওক দিল্লীত আমাক বাহবা দিব, ইয়াৰ আছাম কা আদমি হবে। লগে লগে বৰপেটা লোকসভা সমষ্টি এইবাৰ অধিক আকৰ্ষণীয় হ'ব বুলি অনুমান কৰিলে সকলোৱে। ইতিমধ্যে এই ক্ষেত্ৰত সকলো প্ৰাৰ্থীয়ে নিৰ্বাচনী যুঁজত নামি পৰিল আৰু চলালে নিৰ্বাচনী প্ৰচাৰ। কিন্তু এই ক্ষেত্ৰত সম্পূৰ্ণ বিপৰীত ছবি দেখিবলৈ পোৱা গ'ল গুণজিৎ অধিকাৰীৰ ক্ষেত্ৰত। হঠাৎ যেন নোহোৱা হ'ল গুণজিৎ অধিকাৰী, না নিৰ্বাচনী প্ৰচাৰ না ৰাইজৰ কাষত। কিবা যে ৰহস্যৰ মাজত গুণজিৎ অধিকাৰী, কিবা যে ডাঙৰ অংকত ব্যস্ত গুণজিৎ অধিকাৰী, ত্যাগলৈ প্ৰশ্ন সকলোৰে মনত। অৱশ্যে এই বিষয়ে গুণজিৎ অধিকাৰীৰ পৰা বিশেষ একো জানিব পৰা হোৱা নাই। গণতান্ত্ৰিক ব্যৱস্থাত নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সকলোৰে অধিকাৰ আছে, যাৰ বাবে হয়তো প্ৰাৰ্থিত্ব বঞ্চিত গুণজিৎ অধিকাৰীয়ে নিৰ্দলীয় হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা সংবাদমেলৰ জৰিয়তে অৱগত কৰিছিল। সৌ সিদিনা সংবাদমেলত এনেদৰে কৈছিল গুণজিৎ অধিকাৰীয়ে, মই এই পেচাদাৰী ৰাজনীতিক নহয়, মই এটা উদ্দেশ্য আগত ৰাখিহে আমাৰ এই ৰাষ্ট্ৰীয় দলৰ হৈ কাম কৰি আছিলোঁ, আৰু আমাৰ উদ্দেশ্যটোৱে মোৰ উদ্দেশ্যটোৱে তেনেকুৱা আছিল যে সততাক আৰু নীতিগত আদৰ্শক, দলীয় যি নীতিগত আদৰ্শ, এইখিনিক সন্মুখত ৰাখি কাম কৰাৰ আগ্ৰহ এটা আছিল, আৰু সেইটো কাৰণতহে মই এই ৰাজনীতিৰ পথাৰখনত আহিছোঁ। যিহেতুকে এই সুবিধাটোৰ পৰা বিৰত হ'লোঁ, ৰাইজ যথেষ্ট আগ্ৰহী ভাৰতীয় জনতা পাৰ্টীক ভোট দিবৰ কাৰণে, তৎসত্ত্বেও সাংগঠনিকভাৱে ভীতি নোহোৱা, ভিত্তি নথকা এটা দলক জাপি দিয়া হ'ল বৰপেটা লোকসভাত, আৰু ইয়াত সমগ্ৰ ৰাইজ ক্ষোভিত হৈছে, অশান্তিত ভুগিছে আৰু ৰাজনৈতিকভাৱে দিশহাৰা হৈছে, আৰু সেইটো ক্ষেত্ৰত ৰাইজৰ ওচৰত মই থিয় দিব বিচাৰিছোঁ। কিন্তু নিৰ্বাচনী কুচকাবাজ চলাই হঠাৎ নীৰৱ হোৱা বিষয়টো সম্প্ৰতি বিশেষ তাৎপৰ্য বহন কৰিছে, যাৰ বাবে এতিয়া সচেতন ভোটাৰ ৰাইজৰ মাজত বিশেষ চৰ্চা লাভ কৰিছে গুণজিৎ অধিকাৰীয়ে। অবেশ কুমাৰ দাসৰ ৰিপৰ্ট, DA 365।